হেডলাইন্স আগবঢ়াইছে সিগমাস এভরিডে স্পাইসেস। কৃত্রিম বানৰ বাবে জোৰা বতৰ, পুনৰ ভয়ংকৰ পৰিস্থিতি। মেঘালয়ৰ পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে বুৰাই পেলালে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। দীৰ্ঘ সময় ৰাষ্ট্ৰীয় ঘাইপথটোৰে বিঘ্নিত যাতায়ত। ৰাজ্যত একেদিনাই সংঘটিত হ'ল দুটাকৈ দিন ডকাইতিৰ ঘটনা। বিশ্বনাথত ধূলি চাহ বাগিচাৰ শ্ৰমিকৰ বাবে অনা 17 লাখ টকা লুটি নিলে ডকাইতে। গুৱাহাটীৰ বেলতলাৰ জয়ানগৰতো বলেৰ' বাহনৰ গ্লাছ ভাঙি লুটি নিলে টকা ভৰ্তি বেগ। সম্পত্তিৰ বাবে হাতীগাঁৱত হত্যা কৰিছিল অৱসৰপ্ৰাপ্ত অভিযন্তা জাভেদ আলীক। এখন হোটেলত বাহৰ পাতি পাঁচ অপৰাধীয়ে পৰিকল্পনা কৰিছিল হত্যাকাণ্ডৰ। ড্ৰাগছ আসক্ত যুৱক জড়িত হৈছে চিলনি চুৰি কাণ্ডত। সংবাদমেলত ঘোষণা আৰক্ষী আয়ুক্তৰ। গুৱাহাটী মহানগৰীত আৰক্ষীৰ গুলীচালনা। বিৰুবাৰী আৰু পানীখাইটিত আৰক্ষীৰ গুলীত আহত দুই কভাইট চোৰ। মোবাইল ফোন চুৰি কাৰ্যত জড়িত আছিল দুয়ো। গুলীবিদ্ধ দুই চোৰক জি এম চি এইচত ভৰ্তি। মণিপুৰত পুনৰ উত্তপ্ত পৰিস্থিতি। ইম্ফল আৰু বিষ্ণুপুৰ জিলা প্ৰতিবাদকাৰীৰ সৈতে সংঘৰ্ষ। আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ প্ৰতিবাদকাৰী জনতালৈ আৰক্ষীৰ কন্দুৱা গেছ প্ৰয়োগ। গোষ্ঠী সংঘৰ্ষত নিহত হোৱা 35 জন লোক সমাধিষ্ট কৰাক লৈ উত্তেজনা।